केंद्र एवं राज्य सरकार द्वारा नागरिक संशोधन विधेयक को लेकर हठकारी नीति अपनाए जाने का विरोध करते हुए राज्य के 6 जनगोष्ठियों को जनजातिकरण की मर्यादा देने एवं अरुणाचल प्रदेश के विभिन्न हिस्सों में रह रहे असम के लोगों को PRC देने की मांग लेकर 11 दिसंबर से अखिल मोरान छात्र संस्था द्वारा पूरे राज्य में अनिश्चितकालीन आर्थिक अवरोध किया जाएगा। ये घोषणा आज एक पत्रकार सम्मेलन के जरिए अखिल मोरान छात्र संस्था के केंद्रीय अध्यक्ष अरुण ज्योति मोरान द्वारा की गई। पत्रकार सम्मेलन में मोरान छात्र संस्था के केंद्रीय सचिव नब मोरान के अलावे अन्य पदाधिकारी उपस्थित थे। मोरान छात्र संस्था के केंद्रीय अध्यक्ष अरुण ज्योति मोरान के अनुसार अखिल मोरान छात्र संस्था द्वारा नागरिक संशोधनी विधेयक के विरोध में आहूत 48 घंटे असम बंद के दौरान राज्य के सभी भाषा भाषी धर्म संप्रदाय के लोगों का सहयोग मिला है, जिसके लिए हम आभारी है। श्री मोरान ने कहा कि हम अपनी मांगों को लेकर जल्द ही जंगी आंदोलन की घोषणा करेंगे, जिसका निर्णय कल केंद्रीय समिति की बैठक में लिया जाएगा। ইতিমধ্যে নাগরিকত্ব সংশোধনী বিধেয়ক যখন অসমৰ কাৰণে উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে গোটেই জাতিধ্বংসী এখন বিল তেওঁলোকে পাছ কৰিছে। এইখনৰ তীব্ৰ বিৰোধিতা কৰিছে হদু মৰাণ ছাত্ৰ সন্থাই, আৰু ইয়াৰ লগতে মৰাণ জনজাতিকে ধৰি অসমৰ 6টা জনগোষ্ঠী জনজাতিকৰণ, অৰুণাচল প্ৰদেশৰ মৰাণসকলকে ধৰি যিসকল খিলঞ্জীয়া সেইসকলক PRC দিয়া আৰু অসম চুক্তি প্ৰতিটো আখৰে প্ৰতিটো দফাৰে আখৰে আখৰে পালন কৰা এই দাবীকেইটাক লৈ আমি হদু মৰাণ ছাত্ৰ সন্থাই ইতিমধ্যে ব্যাপকভাৱে কাৰ্যসূচী গ্ৰহণ কৰিব সিদ্ধান্ত লৈছোঁ। আৰু যোৱাকালি মূলত দুটা বিষয়, কেব বাতিল কৰা আৰু মৰাণ জনগোষ্ঠীকে 6টা জনগোষ্ঠী জনজাতিৰ মৰ্যাদা প্ৰদান কৰাৰ দাবীত 9 তাৰিখে পুৱা 5 বজাৰ পৰা 48 ঘণ্টা যি বন্ধ আহ্বান জনোৱা হৈছিলে, এই বন্ধটো সৰ্বাত্মকভাৱে হৈছে। আৰু এই বন্ধৰ সৰ্বাত্মকভাৱে হোৱাৰ ক্ষেত্ৰত জনসাধাৰণে স্বতঃস্ফূৰ্তভাৱে সহযোগিতা কৰাৰ কাৰণে মই জনসাধাৰণে হদু মৰাণ ছাত্ৰ সন্থাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আহিবলগীয়া দিনত আমি এই আন্দোলনৰ কাৰ্যসূচী অধিক ভয়াৱহভাৱে আৰু বিশাল আকাৰত আমি গ্ৰহণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অহাকালিলৈ হদু মৰাণ ছাত্ৰ সন্থাৰ এখন জৰুৰী কাৰ্যনিৰ্বাহক সভা আমি তিনিচুকীয়া বডোচা ভৱনত অনুষ্ঠিত কৰিছোঁ, আৰু সেই কাৰ্যসূচীবিলাকৰ সম্পৰ্কত কেনেধৰণে আমি কাৰ্যসূচী ৰূপায়ণ কৰিম সেই সম্পৰ্কত ব্যাপক প্ৰস্তুতি আমি আৰম্ভ কৰিম। আৰু অহাকালিলৈ পৰাই আমাৰ অৰ্থনৈতিক অৱৰোধৰ কাৰ্যসূচী ব্যাপকভাৱে গ্ৰহণ কৰাৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। এই কাৰ্যসূচীটো আমি কেনেধৰণে চলাম সেই সম্পৰ্কতো আমি ব্যাপকভাৱে আলোচনা কাইলৈ হ'ব। আৰু এটা কথা আমি স্পষ্টভাৱে ঘোষণা কৰিছোঁ যে কোনো কাৰণতে আমি কেব গ্ৰহণ নকৰোঁ, নাগৰিকত্ব সংশোধনী বিধেয়ক আমি কোনো কাৰণতে গ্ৰহণ নকৰোঁ। অসম চুক্তিৰ প্ৰতিটো দফাই আখৰে আখৰে পালন কৰিব লাগিব, মৰাণ জনগোষ্ঠীকে ধৰি 6টা জনগোষ্ঠী জনজাতিৰ মৰ্যাদা প্ৰদান কৰিব লাগিব, আৰু অৰুণাচল প্ৰদেশত যিসকল খিলঞ্জীয়া মানুহ আছে সেই খিলঞ্জীয়া মানুহসকলক তেওঁলোকে PRC প্ৰদান কৰিব লাগিব। এই 4টা বিষয় যদি কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰসমূহে যদি কাৰ্যকৰী নকৰে, তেনেহ'লে মৰাণ ছাত্ৰ সন্থাৰ লগতে সমগ্ৰ মৰাণ জনসাধাৰণ কোনো কাৰণতে ক্ষান্ত নহয়। আৰু এই কথাটো আজি সংবাদমেলৰ জৰিয়তে আমি সম্পূৰ্ণভাৱে আৰু স্পষ্টভাৱে আমি ঘোষণা কৰি দিছোঁ।